মোৰ এপ উাই দিব ট পূৰা তো বৰ্তমান মই ৰেডি হৈ গ'লোঁ ট্ৰেইনিঙলৈ যাব ট্ৰেইন আকৌ নহয় ট্ৰেইনিং জইনিঙলৈ যাবলৈ ত' মোৰ জইনিং আছে বৰপেটাতো মই যাম বৰপেটাত তো এতিয়া বাঢ়িছে চাৰে পাঁচ চাৰে চাৰিটা তো মোৰ বাছ আছে চাৰে পাঁচটা তো এঘণ্টা আছে এঘণ্টাৰ পিছত মই যাম বাছত বৰপেটালৈ ত' নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছোঁ আকৌ এটা নতুন ভিডিঅ'লৈ ত' আজি দেখাম মই ট্ৰেইনিং মই যাম ক'লৈ অঁ আজি আজিৰ ভিডিঅ'টোত মই যাম জইন কৰিবলৈ বৰপেটাত মোৰ জইনিং আছে চাৰি তাৰিখৰ আগত উইদিন মই নৱেম্বৰ উইদিন ফ'ৰ্থ মই জইন কৰিব লাগিব চ' আজি মই যাম বৰপেটা আজি হৈছে দুই তাৰিখ চ' আজিৰ ভিডিঅ'টোত মই দেখাম জইনিঙত কেনেকৈ কি প্ৰচেছ হয় ত' সেইখিনিকে দেখাম তাত বাছ আছে ত' এতিয়া হৈছে পাঁচটা বাজিব আৰু চ' ব'লক বস্তুখিনি ৰেডি কৰি মেলি প্ৰায় সাজু হৈ লওঁ এইকেইটা হৈছে মোৰ ভাগৰ বস্তু ট'টেল মোৰ ভাগৰ হৈছে ইমানেই বস্তু এইটো ট্ৰলি বেগ এইটো মাউণ্টেইন বেগ দুটা বস্তু লৈছোঁ ইয়াত আছে ডকুমেণ্ট এই ট'টেল ইমানেই বস্তু বেছি বস্তু লোৱা নাই যিহেতু তাত বেছি বস্তু দৰকাৰ নাই তাৰ পৰা যথেষ্ট বস্তু দিয়া হ'বই চ' এইকেইটাই বস্তু লৈছোঁ আৰু এইফালে সোনকণ চাইডে দেবা চাইদে এই এইকেইটা পলাইছে গোটেইবা চাইডে ত' ইমানেই বস্তু আছে মোৰ ভাগৰ ত' ব'লক ভিতৰতো ত' ফাইনেলি আহি পালোঁহি বৰপেটা আজি হৈছে তিনি তাৰিখ আৰু কাইলৈ চাৰি তাৰিখ জইনিঙৰ আমাৰ লাষ্ট ডেট ত' আজি মই আহি গ'লোঁ কাৰণ মোৰ বৰপেটাত যিহেতু এইখিনি বস্তু আছিল সেই ব বস্তুখিনি মোক পেকিং কৰিব আছিল চ' সেইকাৰণে মই অলপ আগে আহি গ'লোঁ বৰপেটালৈ সেইখিনি বস্তু পেকিং কৰি ল'ব আছে আৰু দুই এটা বস্তু কিনিব আছে সেইখিনি কিনি ল'ম আৰু চুলিখিনি কাটিব আছে চুলিও কাটিম আজি তাৰপিছত আপোনালোকক দেখাইছোঁ চাওক গোটেই ৰুমৰ অৱস্থা নাই পেকিং আধা এতিয়া মই আহি পাই আছোঁ পাই পিনি লগালগ আকৌ পেকিং কৰিব ষ্টাৰ্ট কৰিছোঁ চ' আপোনালোকে চাব পাৰে চ' আপোনালোকে চাব পাৰে এইফালে আনলাৰ অৱস্থা নাইকিয়া হৈ আছে তাৰপিছত এইফালে বেগ এইবোৰ খুলি থৈছোঁ এইখিনি মই এতিয়া পেকিং কৰিব লাগিব ইয়াত বস্তু এইখিনি ভৰাব আছে সেইখিনি ভৰাম তাৰপিছত এইফালে এইখন পঢ়া টেবুলৰো অৱস্থা নাইকিয়া হৈছে যিহেতু মই মানুহটো নাছিলোঁৱেই আৰু সেইটো কাৰ্টুনটোত বাই কিবা এটা অৰ্ডাৰ দিছিল সেইখিনি তাত সেইটো সোমাই আছে তো আপোনালোকে এতিয়া চালে মোৰ ভাগত লাইভ চেচনটো মই যোনে যোনে চাইছে মই এইমাত্ৰ অলপ আগত লাইভ চেচনটো কৰি গ'লোঁ গাটো একদম ভাল নহয় কিন্তু যিহেতু মই ভিডিঅ'সমূহ দিব পৰা নাই সেইবাবে ভাবিলোঁ লাইক কৰি আপোনালোকক জনাই দিওঁ যে মই ভিডিঅ'সমূহ কিয় দিব পৰা নাই এতিয়া মানে অলপ চৰ্দি হৈ আছে যিহেতু বতৰটো চেঞ্জ হৈছে আপোনালোকে চকুসমূহ দেখিব পাই আছে চকু ৰঙা হৈ আছে শুব হোৱা হোৱা নাই কালি মই ৰাতি আহিছোঁ বৰপেটালৈ চ' চকু তকু ৰঙা হৈ আছে শুব পৰা নাই এতিয়া চৰ্দিও লাগিছে তাতে আৰু কাইলৈ মই জইন কৰিম বৰ বৰপেটা পুলিচ ৰিজাৰ্ভত কাইলৈ জইন কৰিম চ' আপোনালোকে চাই থাকক ভিডিঅ'টো গ'লে কি কি হয় ফাইনেলি ৰেডি হৈ গ'লোঁ যাবলৈ এতিয়া ওলাই যাম আৰু বৰপেটা পুলিচ ৰিজাৰ্ভত পেকিং চেকিং কৰি হৈ গ'ল এতিয়া বাঢ়িছে এতিয়া বাঢ়িছে সাতটা পঞ্চল্লিছ আঠটাত গাড়ী আহিব আঠটা বজাত ইয়াৰ পৰা ওলাম চাৰে আঠটা আঠটা পঞ্চল্লিছত পাই যাম তাৰপিছত জইন কৰিব আছে আৰু হয়তো মেডিকেল কিবা কিবি হ'ব নাজানো কি কি প্ৰচেছ হয় গম নাপাওঁ আৰু এইকেইটা হৈছে মোৰ ভাগৰ বেগ এইটোত আছে ব্লেংকেট ব্লেংকেট আৰু গাৰু আছে এইখিনি ঠাণ্ডাদিনত পিন্ধা বস্তু কাপোৰখিনি এইটোত আছে তাৰপৰা এইকেইটা জোতা আৰু কিবা কিবি সৰু সুৰা বস্তু এইকেইটা সোমাই আছে ত' মই চাৰিটাই বেগ হৈছে ঘৰৰ পৰা হঠাতে অকল দুটা আছিল এতিয়া চাৰিটা এই ব্লেংকেটৰ বেগটো আৰু এইটো বাঢ়ি গ'ল ইমানেই পেকিং আৰু বেছি নাই আৰু এইটো ডকুমেণ্টটো এইটো ডকুমেণ্ট সোমাই আছে চ' ইমানে ৰুমটো অৱস্থা নাইকিয়া হৈ আছে গোটেই ইমানে এতিয়া যাম আৰু ৰিজাৰ্ভত তাৰপৰা কি হয় নাজানো ফিংগাৰ ক্ৰছ কি হয় নাজানো গৈ পিনি চাওঁ আজি যদি যদি কিছুমানৰ কালি গৈছে যদিও জইনিং হোৱা নাই কিবা চাইন টাইনৰ কাৰণে কিবা অলপ ৰখিব লগা হৈছে হ'ব বুলি মোৰ আজি হৈ যাব মানে হৈ গ'লে তেতিয়া আকৌ আজি ৰাতিটো তাতে থাকিব লাগিব বা কেইদিন ৰাখে তাত থাকিব লাগিব বাকী ইমান কি হয় নাজানো জইন কৰাৰ পিছত তাতে ৰখাব বুলি কোৱা শুনিছোঁ পুলিচ ৰিজাৰ্ভতে আমাক ৰাখিব বুলি কৈছে চ' চাই থাকক কেনেকুৱা কি সুবিধা দিয়ে কি কি প্ৰচেছ হয় মইখিনি আপোনালোকক ভালকৈ জনাই দিব চেষ্টা কৰিম আপোনালোকে ভিডিঅ'টো চাই থাকক আৰু এইখিনি আমি এইখিনি বজাৰ কৰিলোঁ এইখিনি আছে ডিচ আছে চব্জি আছে চব্জি নহয় ফল মূল আপেল এইফালে মানৱ দা এইফালে ৰিটোপন এইজন এজন ভিতৰত কেনেকুৱা লাগিছে অবিনাশ অবিনাশ শইকীয়া অবিনাশ শইকীয়া আমাৰ গোটেইকেইটা আছে নাই বাৰু নাই ন এইকেইটা হৈছে বৰপেটাৰ এছ আই অ' গোটেইকেইটা এবাৰ এইফালে চাই দিয়া বৰপেটাৰ এছ আই দিগবিজয় ডি আই জি বিজয় ঋতুপন অবিনাশ কিৰণ দলে শইকীয়া শইকীয়া আমাৰ ছেইম এইফালে আমাৰ জিম জিম ছাৰ মানৱ ছাৰ এইফালে ভাস্কৰ আৰু এইফালে আছিলে বিজয় বিজয় দিগবিজয় অবিনাশ অবিনাশ মিলি গৈছে নাম এইফালে এইখিনি ভিউ হাডিয়াম এইখিনি এখন ষ্টেডিয়াম বনি আছে ইয়াত ইফালে আছে পুলিচ ৰিজাৰ্ভ ইফালে আমাৰ ক্ৰিকেট চলি আছে ডিগবিজয় বলাৰ মানৱ দা বেটিং মানৱ দা ছিক্স লাগে মানৱ দা সন্মানৰ কাৰণে ছিক্স এটা মাৰি দিয়ক দুটা বল খেলিয়ে ভাগৰ লাগিলে যে এয়া সুন্দৰ ছিক্স বলৰ পইচা যিহেতু আমি দিয়া নাই যদি বলহে বলৰ পইচা দিয়াত নাই বল হে খালি পইচা দিয়াত নাই অঁ চুলি আমাৰো কাটিব আছে দাড়ী কাটিলোঁ আমাৰ এতিয়া চলি আছে ক্ৰিকেট এই এছ আই এ বি ইউ বিও আছে ন আমাৰ এ এ বি ইউ বি দুইটা আছে ন এতিয়া ক্ৰিকেট চলি আছে আমি সিহঁতে দাড়ী কাটি দিলোঁ এইবোৰ পানীত পৰিলে আমাৰ বলগৈ পানীত বেছি আছে নাই যোৱা আৰু আমাৰ আজি দাড়ী কাটি দিয়া হ'ল কাইলৈ এছ পি ছাৰৰ লগত মিটিং আছে হা ফৰ্ম আছে সেইফালে আমাৰ প্লেয়াৰ বল বিচাৰি পালে আহি গ'ল তাৰপিছত আমাৰ এতিয়া খেল হ'ব তাৰপিছত যিহেতু এতিয়ালৈকে আমাৰ ট্ৰেইনিং ষ্টাৰ্ট হোৱা নাই সেইকাৰণে ভালকৈ ষ্টাৰ্ট হোৱা নাই চ' সেইকাৰণে এতিয়ালৈকে আমাক কাৰো ইউনিফৰ্ম নাই ড্ৰেছ নাই চবেই যি আছে সেনেকৈ পিন্ধি আছে নেপাল যোৱাৰ পিছতহে আমাক নেপা নেপাল যোৱাৰ পিছতহে আমাক ড্ৰেছ দিয়া হ'ব যিহেতু কাইলৈ এছ পি ছাৰৰ লগত লগ কৰা হ'ব সেইকাৰণে আমাৰ দাড়ীখিনি কাটি দিয়া হ'ল চুলিও কাটিব আছে তাৰপিছত আমাৰো ইয়াত কিছুমান কাম আছে তাৰপিছত থাৰ্টিন ওৱানত আমাক ট্ৰেইনি নিয়া হ'ব নাই আৰম্ভ হয়নে মই জিৰ' টাউণ্ট হৈ আহিলো কেইটামান মাৰিলা ডোৰাণ মইতো জিৰ' টাউণ্ট হ'লো তাৰপৰা এইকেইটা এইকেইটা যদি জিকাই খেলখন জিকাব আৰু এইফালে খেল হৈ আছে চাফে গ'ল জিকিমনে জিকিম নাই এই হাঁহি যোৱা তুমি কেমেৰা হেৰি ভিডিঅ'ত ল'ব কৈছা নহয় মই লৈ দিছোঁ জিকিম নাই জিকিম তুমি এ বি এছ আই হয়নে এ বি এছ আই চফি গ'ল এইফালে আমাৰ বাকী এছ আই প্লেয়াৰখিনি এইখিনি এছ আই প্লেয়াৰ এইফালে এইখিনি আছে বেলেগ প্লেয়াৰ এইফালে আমাৰ গেম হৈ আছে ছেকেণ্ডখন আমাৰ হৈছে প্লেয়াৰখিনি আউট হৈ পিনি বহি আছে গোটেইকেইজন নাই এই লাষ্টৰ আউট নাই হয় ন লাষ্টজন আছে আৰু মই আছোঁ আৰু মোৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে এওঁলোকে যে মই জিকাই থৈ আহিম খেলখন এটা এখনেই বেট ধৰিছোঁ এটা বলত আউট হৈছোঁ এতিয়া গাড়ীখিনি কাটি দিলোঁ দাড়ীখিনি কটাবা অলপ উকা উকা লাগিছে মুখখন কেন মেচো হাৰিলোঁ তিনিখন মেচৰ দুখন হাৰিলোঁ এখন জিকিলোঁ কি হ'ল একো নাই একো নাই চবেই ভাল খেলিছে আমি দুখন হাঁহিছোঁ এইয়া একো নাই একো নাই ভাল খেলিছে চবেই ভাল খেলিছে